আজি ৰূপহীয়া থানাৰ পৰা অপাৰেশ্যন চলি আছিলে, দুটা অপাৰেশ্যন চাইমেলটেনিয়াছলি চলি আছে একেলগে। এটা অপাৰেশ্যন অ' চি ৰূপহীয়াহঁতে লিড কৰিছিলে গুণাবাৰী ফুলতলিত, তাতে দুজন ছাছপেক্টেড ডকাইত ধৰা গৈছে। তেওঁলোকৰ নাম হ'ল জাহিৰ হাছান আৰু জামাল উদ্দিন। এই দুটা ছাছপেক্টেড ডকাইতৰ পৰা এটা ফেক্টৰী মেড 6.35 mm পিষ্টল পোৱা গৈছে আৰু দুটা বুলেট পোৱা গৈছে। আৰু চাইমেলটেনিয়াছলি আৰু এটা চিঙিমাৰীত আৰু এটা টীম গৈছিলে, তাতে জাহিৰ আলম বুলি আমাৰ এটা ভেটেৰেন ডকাইত আমি বহুত দিনৰ পৰা বিচাৰি আছোঁ, তাক বিচাৰি গৈছিলে সেই পুলিচ টীমে। পুলিচ টীমে ডিউৰিং অপাৰেশ্যন তেওঁলোকে যেতিয়া ৰখি আছে, এটা বাইকত মানুহ এজন পাৰ হৈ যাব ধৰিছে, তেওঁক ৰখিব কোৱা হৈছিলে। তেওঁ নৰখাত, তেওঁক ৰখাবলৈ কাৰণে পুলিচ টীমে এটা গুলি ফায়াৰ কৰে টায়াৰৰ ফালে এইম কৰি পিনে। কিন্তু আনফৰ্চুনেটলি টায়াৰত নালাগি তেওঁৰ ভৰিৰ তলুৱাত লাগিছে। আৰু আমি জনা মতে তেওঁৰ নাম ৰাজীবুল হক, তেওঁ এতিয়া চিকিৎসাধীন হৈ আছে। তেওঁক ইমিডিয়েটলি আমি লোকেল মেডিকেল ইউনিটৰ পিছত লগে লগে আমি BPCH হস্পিটেললৈ পঠোৱালোঁ নগাঁও। তাৰ পৰা তেওঁ ডিউকেয়াৰ হস্পিটেলত এতিয়া যাবলৈ ওলাইছে। আৰু আমি জনা মতে খুব এটা ছিৰিয়াছ হোৱা নাই ইঞ্জুৰি। আৰু তেওঁৰ আমি এইটো এক্সিডেণ্টলি হৈছে বুলিয়ে ক'ব লাগিব। ছ' উই উইল লুক আফটাৰ হিম। আৰু বাকী আমাৰ যিমানখিনি আজি ডকাইত দুটা পোৱা গ'ল, তাৰ ইণ্টাৰগেশ্যন চলি আছে আৰু আমাৰ নেচেচেৰী যোনখিনি লিগেল একশ্যন কৰা হ'ব সেইখিনি কণ্টিনিউ হৈ আছে। আমি সেইটো এতিয়া তেওঁ যিহেতু মেডিকেলত আছে, চিকিৎসাধীন হৈ আছে, আমি তেওঁৰ ষ্টেটমেণ্ট লোৱা নাই। আমি ডেফিনেটলি তেওঁ আমাৰ ছাছপেক্টেড আসামী জাহিৰ আলম নহয়। তেওঁ মষ্ট প্ৰবেবলি এজন পাব্লিক পাৰ্চন হু আনফৰ্চুনেটলি হেপেন টু বি ইন দ্য প্ৰেজেণ্ট এট দেট টাইম। ত' আমি সেইখিনি তেওঁৰ পৰা পুৰা ফুল ষ্টেটমেণ্ট যেতিয়া ল'ম, আমি তেতিয়া তেওঁ গম পাম যে তেওঁ একচুৱেলি কি কৰে।